আপোনালোকক স্বাগতম জনাই স্টুডিওত মই জনক দাস। বিপিএফ দলৰ 17 বছৰীয়া শাসন কাল হোৱা দুৰ্নীতি ভ্ৰষ্টাচাৰৰ পৰা ৰাইজক মুক্ত কৰিব লাগে, এই উদ্দেশ্য আগত ৰাখি ৰাইজক সজাগ কৰিবৰ বাবেই ইউ পি পি এল দলে পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰে। বাক্সা জিলাৰ তামোলপুৰ মহকুমাৰ অন্তৰ্গত ডুমপাৰাৰ পৰা আৰম্ভ হোৱা পদযাত্ৰা কাৰ্যসূচী শুভাৰম্ভ কৰে ডুমপাৰা গাঁৱৰ সমাজকৰ্মী কালীচৰণ ডেকাই। পুনৰবাৰ জনাইছো, বিপিএফ দলৰ 17 বছৰীয়া শাসনকালত হোৱা দুৰ্নীতি ভ্ৰষ্টাচাৰৰ পৰা ৰাইজক মুক্ত কৰিব লাগে, এই উদ্দেশ্য আগত ৰাখি ৰাইজক সজাগ কৰিবৰ বাবে আজি ইউ পি পি এল দলে পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰে। বাক্সা জিলাৰ তামোলপুৰ মহকুমাৰ অন্তৰ্গত ডুমপাৰৰ পৰা আৰম্ভ হোৱা পদযাত্ৰা কাৰ্যসূচী ডুমপাৰ গাঁৱৰ সমাজকৰ্মী কালীচৰণ ডেকাই শুভাৰম্ভ কৰে। গয়বাৰী পৰিষদীয় সমষ্টিৰ পদযাত্ৰা কাৰ্যসূচীত ইউ পি পি এল দলৰ কেন্দ্ৰীয় সমিতিৰ কেইবাগৰাকী নেতাৰ লগতে গয়বাৰী ব্লক ইউ পি পি এল দলৰ দলীয় নেতাকৰ্মীসকলে অংশগ্ৰহণ কৰে। এনেদৰে আজি ইউ পি পি এল দলে পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰে। গয়বাৰী পৰিষদীয় সমষ্টিত এনেদৰে পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰে ইউ পি পি এল দলে। বি পি এফ দলৰ 17 বছৰীয়া শাসনকালত হোৱা দুৰ্নীতি ভ্ৰষ্টাচাৰৰ পৰা ৰাইজক মুক্ত কৰিব লাগে, এই উদ্দেশ্য আগত ৰাখি ৰাইজক সজাগ কৰিবৰ বাবেই ইউ পি পি এল দলে পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰে। সমাগত বি টি চি পৰিষদীয় নিৰ্বাচন, সেই নিৰ্বাচনক লৈ বি টি আই ডিত বিভিন্ন ৰাজনৈতিক দল সংগঠনে নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে। শেহতীয়াকৈ বি পি এফ দলৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰি আহিছে ইউ পি পি এল দলে। বি পি এফ দলে বিগত 17 বছৰীয়া শাসনকালত অবাধ দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ সংঘটিত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰি আহিছে ইউ পি পি এল দলে, আৰু বি পি এফক উৎখাত কৰাৰ উদ্দেশ্যে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে ইউ পি পি এল দলে। সেই উদ্দেশ্যে বি পি এফ দলৰ 17 বছৰীয়া শাসনকালত হোৱা দুৰ্নীতি ভ্ৰষ্টাচাৰৰ পৰা ৰাইজক মুক্ত কৰিব লাগে, এই উদ্দেশ্য আগত ৰাখি ৰাইজক সজাগ কৰিবৰ বাবেই আজি এনেদৰে ইউ পি পি এল দলে পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰে। বাক্সা জিলাৰ তামোলপুৰ মহকুমাৰ অন্তৰ্গত ডুমপাৰাৰ পৰা আৰম্ভ হোৱা পদযাত্ৰা শুভাৰম্ভ কৰে ডুমপাৰা গাঁৱৰ সমাজকৰ্মী কালীচৰণ ডেকাই। গয়বাৰী পৰিষদীয় সমষ্টিৰ পদযাত্ৰা কাৰ্যসূচীত ইউ পি পি এল দলৰ কেন্দ্ৰীয় সমিতিৰ কেইবাগৰাকী নেতাৰ লগতে গয়বাৰী ব্লক ইউ পি পি এল দলৰ দলীয় নেতাকৰ্মীসকলে অংশগ্ৰহণ কৰে। এনেদৰে আজি বি পি এফ দলৰ বিৰুদ্ধে পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰে ইউ পি পি এল দলে। বিশাল পদযাত্ৰা কাৰ্যসূচী এনেদৰে আজি ৰূপায়ণ কৰে ইউ পি পি এল দলে। এই পদযাত্ৰা কাৰ্যসূচীৰ পিছতেই ইউ পি পি এল দলৰ নেতা প্ৰমোদ বড়োৱে খোৰধাৰ সমালোচনা কৰে বি পি এফ দলক। একৈশ তাৰিখৰ পৰাই বিভিন্ন সমষ্টিত আমাৰ পৰিৱৰ্তন পদযাত্ৰা আৰম্ভ হৈছে, আৰু এই পদযাত্ৰাৰ দ্বাৰা বিভিন্ন গাঁৱে ভূঞে গৈ পেলাই আমাৰ ৰাইজৰ দুখ দুৰ্যোগ সমস্যাবিলাকৰ বুজ লোৱাৰ কাৰণে এটা প্ৰগ্ৰাম লোৱা হৈছে। আমাৰ বি টি চি অঞ্চলত যোৱা 17 বছৰে বি পি এফৰ শাসন আছিলে, আৰু সেইখিনি সময়ত আমাৰ গাঁৱৰ যিটো জীৱন, এই জীৱনটো আগুৱাই নিয়াৰ কাৰণে বি পি এফ দলে তেনেকুৱা কোনো পদক্ষেপ লোৱা নাই, যাৰ কাৰণে আজি গাঁওবিলাকত ৰাস্তাৰ অৱস্থা ভাল নহয়, অৰ্থনীতিৰ অৱস্থা ভাল নহয়, শৈক্ষিক পৰিৱেশ ভাল নহয়, সামাজিক পৰিৱেশ বিনষ্ট হৈছে। এই গোটেই কথাটো লৈ পেলাই আমি পদযাত্ৰা আৰম্ভ কৰিছোঁ, আৰু সেইকাৰণে এই পদযাত্ৰা যিটো হৈছে, ইয়াৰ যিটো থিম আছে, সেইটো হৈছে পৰিৱৰ্তন যাত্ৰা, আৰু আমি চবেই পৰিৱৰ্তন বিচাৰিছোঁ। আমাক ঐক্যতা লাগে, আমাক শান্তি লাগে, আমাক নিৰাপত্তা লাগে, আমাক উন্নয়ন লাগে, আৰু সকলো জাতি জনগোষ্ঠীয়ে এটা ফিলিং যাহাতে ইয়াতে আহিব পাৰে কি চবেই মিলি পেলাই আমি থাকিব পাৰিম। ইয়াত গোসাঁইঘৰো ঠিক হ'ব লাগিব, বাথৌ থানচালিও ঠিক হ'ব লাগিব, মন্দিৰো ঠিক হ'ব লাগিব, সত্ৰও ঠিক হ'ব লাগিব, যিমানখিনি আছে সেইটো এটা ভালকৈ পুনৰ
সেইটো আমাৰ যিটো আছে গোটেই সামাজিক বাতাবৰণটো ঠিক কৰি পেলাই গাঁৱৰ পৰিৱেশটো ঠিক কৰি পেলাই গাঁৱৰ জীৱনটো আমি আগুৱাই লৈ যাব লাগিব আৰু সেইকাৰণে আজি সবে মিলি পেলাই আমি আগবাঢ়ি আহিছোঁ আৰু আমি আশা কৰিছোঁ যে এইবাৰ বিটিচি ইলেকশ্যনত পৰিৱৰ্তন আহিব আৰু সেই পৰিৱৰ্তন দ্বাৰাই আমাৰ বিনষ্ট হৈ যোৱা যিটো আমাৰ সামাজিক পৰিৱেশ সেইটো আমি ঘূৰাই আনিব পাৰিম আমাৰ অৰ্থনৈতিক যিটো আমাৰ হাতত আছিলে সেই অৰ্থনীতিৰ স্থিতিটো আমি ঘূৰাই আনিব পাৰিম আৰু শৈক্ষিক পৰিৱেশটো আমি ঘূৰাই আনিব পাৰিম আমাৰ ছাত্ৰ ছাত্ৰীক এটা গুণগত শিক্ষা দিব পাৰিম। একৈছ তাৰিখৰ পৰাই বিভিন্ন সমষ্টিত আৰু ইয়াৰ লগে লগে পি আই আপডেটৰ পৰা মই জনক দেখে বিদায় লৈছোঁ। অধিক খবৰৰ বাবে চাই থাকিব পি আই নিউজ। ধন্যবাদ।